দমে দমে উলাইছে এসপিৰ টকা। মেচিন আনি হিসাব কৰিবলগীয়া হৈছে টকাৰ বান্দিল। 2,20,00,000 টকাৰ 23খন চেকো জব্দ। ব্যৱসায়িক দাবী মেকবুক ইনোভা। নামত আৰক্ষী, কামবোৰ কিন্তু গভাইক ডকাইততকৈ কম নহয়। প্ৰথমে ঘৰত ডকাইতৰ দৰে অভিযান, তাৰ পিছত ব্লেকমেইলিং, উপায়ন্তৰ হৈ ভিজিলেন্স এণ্ড এণ্টি কৰাপশ্যনৰ কাকচাপিল ভুক্তভোগী। ভিজিলেন্স এণ্ড এণ্টি কৰাপশ্যন, এটা ৰবিউল ইছলাম তেখেতৰ পৰা এটা কমপ্লেইণ্ট পালে দেট চাৰ্টেন অফিচাৰ্ছ আৰ ট্ৰাইং টু এক্সটৰ্ট মানি ফ্ৰম হিম। গোটেই কমপ্লেইণ্ট VNAC ললে। দিজ পিপল হেড সাম এভিডেন্স, লগত এভিডেন্স আছিলে, কেইটামান কনভাৰ্চেশ্যন আছিলে, কেইটামান ৰেকৰ্ডিং আছিলে, তেওঁবিলাক ভিজিলেন্সক দিলে। তাৰপিছত ভিজিলেন্স আকৌ ট্ৰেপ কৰিবলৈ ইহঁতক ক'লে, বাট ট্ৰেপ দেৰ ৱাজ ন' ট্ৰেপ ছেট, ট্ৰেপ ছেট হোৱা নাই। তেতিয়া ভিজিলেন্সে কথাটো হেডকোৱাৰ্টাৰক জনালে আৰু CID-ক জনালে। পৰৱৰ্তী সময়ত যুদ্ধত নামিল CID। এফালৰ পৰা ধাহিমুহি CID-ৰ অভিযান। গ্ৰেপ্তাৰ হ'ল 10 জন, আটক 11 জন। পিছে কি আছিল অভিযোগ? তাত এলিগেশ্যন দিছিলে, পুষ্কল গগৈ ৰেড দ্য ৰেড এণ্ড এলিগেশ্যন দিছিলে যে ইয়াৰ ড্ৰাগছ আছে, কিন্তু কোনো ড্ৰাগছ পোৱা নগ'ল। তাৰপিছত ৰবিউলক উঠাই ভৱানীপুৰ আউটপোষ্ট লৈ গ'ল, তাত ৰাখিলে। দেৰ আৰ এলিগেশ্যনছ অফ ফিজিকেল হাৰেচমেণ্ট অলছো। তাৰপিছত ৰবিউলৰ পৰা থ্ৰু হিজ ছিষ্টাৰ দে টুক 10,00,000 ৰুপিজ এণ্ড 23 চেকছ। দুটা চেক এমাউণ্ট লিখা আছিলে আৰু 21 চেকছ ব্লেংক। তদন্ত আগবাঢ়িল। এফালৰ পৰা দল বান্ধি অভিযানত নমা CID-এ জব্দ কৰিবলৈ সক্ষম হ'ল বহু সামগ্ৰী। উদ্ধাৰ হ'ল 64,00,000 নগদ ধন। 23খন বলপূৰ্বক চহী কৰাই লোৱা চেকো উদ্ধাৰ হ'ল। 23 চেকছ অল হেভ বিন ৰিকভাৰ্ড। দে বিলং টু HDFC এণ্ড SBI বেংক এণ্ড দে আৰ চাইণ্ড বাই দ্য মাদাৰ অফ ৰবিউল। ওৱান চুটকেছ দেট দ্য SP হেড হিডন ইন সমৱানছ হাউচ দেট হেজ বিন ৰিকভাৰ্ড এণ্ড অপনড ইন ফ্ৰণ্ট অফ দ্য মেজিষ্ট্ৰেট এণ্ড ফিংগাৰপ্ৰিণ্ট এক্সপাৰ্ট। ইটো চুটকেছৰ পৰা 64,29,500 ৰুপিজ ৰিকভাৰ হৈছে। কেৱল ইমানেই নহয়, সমানে ASP-ৰ PSO নামিল ৰবিউলক দাবী কৰাত। দুটা মেকবুক দাবী গায়ত্ৰী সোণোৱালৰ, তাৰোপৰি 2খন ইনোভা গাড়ীৰ দাবী ৰবিউলক। দ্য PSO অফ এডিশ্যনেল SP আস্কড হিজ ফেমিলি টু গিভ 2 MacBooks, দেট ইজ এপল আইপেড, যিটো লেপটপ হয় MacBooks, এণ্ড 2 ইনোভাজ। উপায়ন্তৰ হৈ মেকবুক কিনি দিবলৈ বাধ্য হৈছিল ৰবিউল। চ' দুটা মেকবুক ৰবিউল কিনি পেলাই দিছে। ইটোৰ ৰিচিট পোৱা হৈছে। এটা মেকবুক অলৰেডি ৰিকভাৰ হৈছে আৰু এটা মেকবুকৰ বক্স উইথ দ্য ছিৰিয়েল নম্বৰ মেচিং দ্য ৰিচিট ৰিকভাৰ হৈছে। উই আৰ লুকিং ফৰ দ্য ছেকেণ্ড মেকবুক। খাকি পোচাক পিন্ধা দালালবোৰৰ কাৰবাৰ দেখি হতবাক CID, যি কাৰণত গুজৰাটৰ NSFU-ৰ এটা দলক আমন্ত্ৰণ CID-ৰ। ফৰেনচিক মনোবিজ্ঞানীৰ দলটোৱে জেৰা চলাইছে দালাল আৰক্ষীক। দেট NFSU, নেশ্যনেল ফৰেনচিক ছায়েন্স ইউনিভাৰ্চিটি, গান্ধীনগৰৰ পৰা এ টীম অফ ফৰেনচিক চাইকলজিষ্ট এক্সপাৰ্টছ ৱাজ কল্ড। তেওঁবিলাকে কেইটামান একিউজডৰ ফৰেনচিক চাইকলজি ইণ্টাৰোগেশ্যন ইণ্টাৰভিউ কৰিলে এণ্ড নাও উই আৰ এক্সপেক্টিং দ্য ৰিপৰ্ট ফ্ৰম দেম। দে হেভ ডান ভইচ লেয়াৰ এনালিচিছ এণ্ড উই উইল বি এক্সপেক্টিং এ ৰিপৰ্ট ফ্ৰম দেম। চেকত কিমান ধন লৈছিল? 1 crore 50 lakhs থা, 1 crore 60 lakhs থা। চ' 2 crore 10 lakhs। দেন লেটাৰ দে টুক 21 more checks বিকজ দে ৰিয়েলাইজড কে আপুনি বেংকত এটা চেক আবাৰ 10 lakhs দিব নোৱাৰে। ইটো কাৰণে আকৌ 21টা চেক লৈছে। টোটেল ডিমাণ্ড যো এলিগেশ্যন মে হয় ৱ হে 2.5 crore কা, 2.5 crore, আউট অফ উইচ 10 lakhs ৱাজ টেকেন ইন কেশ। কিশোৰ বৰুৱা, ববি সিং উৰফে সুভাষ চন্দ আৰু শ্বহীদুল ইছলামৰ বিৰুদ্ধে অভিযোগ কি?
सुभाष चंदर द हस्बैंड ऑफ गायत्री सोनोवाल, किशोर बरुआ माजत हिजन दलाली करिसले और वो एटा शहीदुल इस्लाम हिजने दलाली ब्रोकर और काम करी बोले लोइसले। किशोर बरुआ प्रोवाइडेड द फर्स्ट इन्फॉर्मेशन जे नबी रबीउल इस्लाम घर ड्रग्स हो वो और उताज जाबो लगे। तार पिशोत किशोर बरुआ इज सीन टू बी इन टच विद द एडिशनल एसपी एंड द डीएसपी ऑन टेलीफोन थ्रू एनालिसिस फॉर मेनी कॉल्स। सो हिज फर्दर रोल आफ्टर प्रोवाइडिंग द इन्फॉर्मेशन। इफाले हुजाइर पड़ा आतत गायत्री खुनवालर अर्डाली लक्ष्य अधिकारी और रांधनी समसेंग इंगलेंगक दुयुरे पड़ा जब्द करा हुई से बहु सामग्री। आनहाते कनिष्टबल अनंत मालाकार प्रांजल पातर और सानवार हुसैनक आतक करिसे सीआईडीए। অভিযোগ জেনারেল ডায়েরির পৃষ্ঠা ভালেই নতুন পৃষ্ঠা সংযোগ করেছিল তিনিও। ব্যুরো রিপোর্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।